মৰমৰ ছাত্ৰ ছাত্ৰীহঁত যোৱাবাৰ মই তোমালোকৰ লগত প্ৰাণীৰ বাসস্থানৰ বিষয়ে আলোচনা কৰিছিলোঁ নহয়নে বাৰু আৰু আলোচনাৰ পৰা আমি এটা কথা জানিছিলোঁ যে সকলো প্ৰাণীকে ৰ'দ বৰষুণ বতাহ ধুমুহা আৰু শত্ৰুৰ পৰা ৰক্ষা পাবৰ কাৰণে বাসস্থান লাগে হয়নে তাৰে কিছুমান প্ৰাণীয়ে নিজৰ বাসস্থান নিজেই তৈয়াৰ কৰি লয় আৰু আন কিছুমান প্ৰাণীয়ে কিন্তু নোৱাৰে সাধাৰণতে যিবিলাক ঘৰচীয়া বা পোহনীয়া জন্তু থাকে সিহঁতক মানুহেই সিহঁতৰ থকাৰ ঠাই সুবিধা কৰি দিয়ে আৰু চৰাইবিলাকেও ধুনীয়া ধুনীয়াকৈ নিজৰ বাঁহ সাজি ল'ব পাৰে আকৌ কিছুমান চৰায়ে নিজৰ সুবিধা অনুসৰি তেনে ঠাইত থাকিবলৈ লয় এই ছবিখনলৈ মন কৰাচোন এইটো হ'ল মাছটোকা চৰাই আৰু ইহঁতি মাছ খাই ভাল পায় মাছ খাই জীয়াই থাকে নহয়নে মাছ পানীৰ পোক পতংগ পোক পৰুৱা এইবোৰ খায় নহয়নে আৰু সেইকাৰণে এই চৰাইবোৰে কি কৰে মাছখোৱা চৰাইবোৰ বগলী কণামুচুৰী মাছটোকা ইহঁতে নৈ বিল খাল জলাভূমি সেইবোৰৰ পাৰত থকা গছবোৰত থাকে আৰু তাতেই সুবিধা অনুসৰি বাঁহ সাজি লয় পোৱালি উলিয়াবৰ বাবে আকৌ কিছুমান পানীত থকা প্ৰাণীয়েও নিজৰ থকা ঠাই সুবিধা কৰি লয় যেনে শিঙি মাছ মাগুৰ মাছ চেঙেলী মাছ কুচিয়া কেঁকোৰা এইবোৰে পানীৰ তলত গাঁত কৰি সোমাই থাকে হয়নে আকৌ কাছ ঘৰিয়ালু এইবিলাকো পানীত থাকে আৰু সিহঁতিও ডাঠ দলনি মেটেকা এনেকুৱাবোৰত আঁচৰি লৈ থাকে কাছই পানীত থাকে যদিও বামত বালিবোৰৰ নৈৰ পাৰৰ বালি সাগৰ পাৰৰ বালি এনেকুৱাবোৰত গাঁত খান্দি তাতে কণী পাৰি পোৱালি উলিয়ায় গতিকে সকলোৱে নিজৰ সুবিধা অনুসৰি নিজৰ বাসস্থান তৈয়াৰ কৰে আকৌ এনে কিছুমান প্ৰাণী আছে যিবোৰ বনৰীয়া সিহঁতে নিজৰ বাসস্থান নিজে তৈয়াৰ কৰি ল'ব নোৱাৰেও বা সিংহ ভালুকা দিয়ে হাবিৰ মাজত থকা পৰ্বতৰ গুহাত পৰ্বতৰ গুহা বা শিলৰ গুহা এনেকুৱা সেইবোৰত বাস কৰে শাহাপহু শিয়াল এইবোৰে গাঁতত সোমাই থাকে আকৌ কিছুমান প্ৰাণীয়ে জাক পাতি ফুৰে শত্ৰুৰ পৰা ৰক্ষা পাবৰ কাৰণে জাক পাতি ফুৰে হৰিণা হাতী বনৰীয়া মহ এইবোৰে জাক পাতি ফুৰে বান্দৰ বান্দৰে আকৌ কি কৰে বৰষুণ বৰষুণৰ পৰা ৰক্ষা পাবৰ কাৰণে বতাহ ধুমুহা বৰষুণৰ পৰা সত্ৰৰ পৰা ৰক্ষা পাবলৈ গছৰ জোপোহাগ ওখ গছৰ পাতবোৰৰ মাজত লুকাই থাকে গতিকে আমি জানিলোঁ যে সকলো প্ৰাণীয়ে নিৰাপদ স্থান বিচাৰে আকৌ এনে কিছুমান প্ৰাণী আছে ধৰা উই পৰুৱা উঁই পৰুৱা কুমাৰণী এইবোৰে মাটিৰে মাটিৰ তলতে বাঁহ সাজে আৰু কিছুমানে মাটিৰে লিপি লিপি বাসস্থান তৈয়াৰ কৰে বৰল কদু মৌ মাখি এইবোৰে আকৌ ধুনীয়াকৈ আটুটোকাৰিকৈ বাঁহ সাজিব জানে সকলো প্ৰাণীৰ ভিতৰত জীৱশ্ৰেষ্ঠ হ'ল মানুহ মানুহৰ বুদ্ধি বেছি ক'ত কেনেকৈ নিৰাপদ স্থান আছে সুবিধা কৰি লয় এই ঘৰটোলৈ মন কৰাচোন এইটো হ'ল এটা চাংঘৰ নৈ পাৰত থকা পাহাৰৰ ওপৰত থকা মানুহে প্ৰায়ে চাংঘৰ সাজি লয় কাৰণ বানপানী আৰু বনৰীয়া শত্ৰুৰ পৰা ৰক্ষা পাব পাৰি কিছুমানে বাঁহ কাঠ খেৰেদি ঘৰ সাজে আকৌ কিছুমানে নোৱাৰিলে টকুপাত টকুপাতেৰেও ঘৰ সাজে আকৌ যাৰ যিসকলে পাৰে ধুনীয়াকৈ শিল বালি ইত্যাদি লোহা এইবোৰ দি মজবুতকৈ ঘৰটো সাজি লয় নিজৰ বাসস্থান সুন্দৰকৈ চোৱাৰ কৰি লয় যাতে শত্ৰু আৰু বনৰীয়া জীৱ জন্তুৰ পৰা নিৰাপত্তা থাকিব পাৰি নহয়নে মানুহৰ ঘৰটো আকৌ আমাৰ ঘৰবোৰ কেনেকুৱা হোৱা উচিত আমাৰ ঘৰবোৰ ঘৰবোৰৰ ভেটি ওখ আৰু ৰ'দ পৰা হ'ব লাগে আমাৰ সকলোৱে ঘৰবোৰ তেনেদৰেই সাজে হয়নে ঘৰৰ ভিতৰৰ আৰু বাহিৰ সদায় পৰিষ্কাৰ কৰি ৰাখিব লাগে নহ'লে বেমাৰ আজাৰ হ'ব পাৰে আকৌ দিনৰ ভাগত বতাহ সোমাব পৰাকৈ খিৰিকী খুলি ৰাখিব লাগে অৰ্থাৎ বতাহ চলাচল কৰিব পৰা হ'ব লাগে আৰু ঘৰৰ চৌহদৰ পৰা পানী ওলাই যাব পৰা লেতেৰা পানী ওলাই যাব পৰা নলা নৰ্দমাবিলাক চাফ চিকুণকৈ ৰাখিব লাগে যাতে বন্ধ হৈ নাথাকে কাৰণ বন্ধ পানীতহে মহে কণী পাৰে আৰু ম মহৰ যদি সংখ্যা বাঢ়ি যায় তেতিয়াহ'লে মানুহক কামুৰিব জীৱ জন্তু কামুৰিব আৰু তাৰ পৰা মেলেৰিয়া ডেংগু এনকেফেলাইটিছ আদি হ'ব পাৰে নহয়নে ঠিক আছে তোমালোকে এইখিনি কথা জানিলা তোমালোকক মই এই প্ৰশ্নখিনিৰ উত্তৰখিনি কৈ দিছোঁ তোমালোকে পেঞ্চিল লৈ বহি লৈ লিখি যোৱা এতিয়া এক নম্বৰ প্ৰশ্ন আছে চোৱাচোন তিনিটা পোহনীয়া প্ৰাণীৰ নাম গতিকে পোহনীয়া প্ৰাণীবিলাকৰ নাম তোমালোকে জানাই গৰু ম'হ ছাগলী কুকুৰ মেকুৰী ইত্যাদি এইকেইটা তোমালোকে পাৰিবাই খ নম্বৰটো আছে ঘৰ সাজোঁতে ব্যৱহাৰ কৰা তিনিবিধ সামগ্ৰীৰ নাম তোমালোকে বাঁহ কাঠ খেৰো লিখিব পৰা শিল বালি ইটা লোহাও লিখিব পৰা লিখিলেই হ'ল গ নম্বৰ আছে পানীৰ তলৰ গাঁতত সোমাই থকা দুবিধ মাছৰ নাম শিঙি মাগুৰ লিখি দিবা ঘৰ নবৰ আছে হাবিৰ মাজত থকা গুহাত বাস কৰা দুবিধ প্ৰাণীৰ নাম বাঘ সিংহ ভালুক তাৰে লিখি দিবা এতিয়া চোৱাচোন খালী ঠাই পুৰ কৰা এই ড্ৰেছ আছে দীঘলকৈ ডেছ এডাল আছে প্ৰাণীক মানুহে থকা ঠাইৰ ব্যৱস্থা কৰি দিয়ে কোনবোৰ প্ৰাণীক মানুহে থকা ঠাইৰ ব্যৱস্থা কৰি দিয়ে ইয়াত লিখিবা তোমালোকে ঘৰচীয়া এইখিনি লিখিবা ঘৰচীয়া খ নম্বৰ চোৱা পাঠীয়া চৰাইয়ে ইয়াত দুডাল ড্ৰেছ আছে মন কৰিছানে সি বাহ সাজে তাৰমানে পাঠীয়া চৰাইয়ে গছৰ পাত সি বাঁহ সাজে সি মানে চিলায় গছৰ পাত চিলাই চিলাই বাঁহ সাজে তাৰপিছত চোৱাচোন ঘ নম্বৰ পুলি চৰাই নিজে বাঁহ নাখাজে ঘ নম্বৰ মৌ মাখি বাঁহক মৌচাক বোলে তোমালোকে যদি বানানবোৰ নোৱাৰা মনত খোকোজা লাগি থাকে এই পাঠৰ পৰা চাই চাই শুদ্ধকৈ লিখিবা কিন্তু ভুলকৈ নিলিখিবা তাৰপিছত চোৱাচোন তিনি নম্বৰ ক অংশৰ লগত খ অং খানি মিলোৱা তোমালোকে সদায় এনেকুৱাবোৰ দিলে সদায় তোমালোকে প্ৰথমে বাঁহহঁতৰখিনি পঢ়ি চাবা তাৰপিছত সোঁহাতৰখিনিৰ লগত মিলাবা সাধাৰণতে পেঞ্চিলে ডাগ মাৰি মিলোৱাতকৈ তোমালোকে শুদ্ধকৈ পোনে পোনে লিখিবাহে এতিয়া চোৱা বাঘসিংহ বাঘসিংহ কি ইয়াৰ এইপিনে চাবা কি আছে বাঘসিংহ ক'ত থাকে গুহাত থাকে গতিকে তোমালোকে ইয়াৰ পোনে পোনে গুহাত থাকে বুলি লিখিবা চৰায়ে বাঁহত কণী পাৰি পোৱালি জগায় হয়নে সেইটো এইখিনি লিখিবা তাৰ পোনে পোনে লিখিবা এইফালৰখিনি লিখি ল'বা তাৰপিছত এইফালৰখিনি লিখিবা এইফালৰখিনি তোমালোকে প্ৰশ্নটো চাই এইখিনি নিলিখি লোৱা হয় মিলুৱাই পেলাই যিটো শুদ্ধ সেইমতে লিখিবা উঁই পৰুৱা কুমাৰণীয়ে মাটিৰে বাস সাজে বাহৰি থকা চৰায়ে গছৰ খুৰুঙত বাস কৰে গতিকে তোমালোকৰ কাৰণে একেবাৰে সহজ এইবিলাক কথা অকণমান মন দিলেই পাৰিবা চাৰি নম্বৰ চোৱাচোন বাক্যটো শুদ্ধ ৰাইট চিন দিয়া ক নম্বৰ সকলো প্ৰাণীকে ৰ'দ বৰষুণ আৰু সত্ৰৰ পৰা ৰক্ষা পাবৰ কাৰণে পাবৰ বাবে বাসস্থান লাগে এইটো শুদ্ধ গতিকে তোমালোকে ৰাইট চিন দিবা ইয়াত শ নম্বৰ কপৌ চৰাই গছৰ গাত খুৰুং কৰি বাস কৰে এইটো অশুদ্ধ গতিকে তাত তোমালোকে ৰাইট চিন নিদিবা শুদ্ধ বাক্যটোতহে ৰাইট চিন দিবলৈ কৈছে গ নম্বৰ টুকুৰা চৰাই তামোল নাৰিকল আদি গছৰ পাতত বাঁহ আজে শুদ্ধ গতিকে তাত ৰাইট চিন দিবা গ নম্বৰ ঘৰৰ ভেটি ওখ আৰু ৰ'দ পৰা হ'ব লাগে শুদ্ধ গতিকে ৰাইট চিন দিবা ওহ নম্বৰ সোণামুচৰি আৰু মাছ চোকা চৰায়ে সাঁতুৰি ভাল পাই বাবে ইহঁত নৈ বিল আদিৰ পাৰত গছৰ বাঁহ সাজে হয়নে এইটো সাঁতুৰি ভাল পোৱাৰ বাবে নহয় আচলতে সিহঁতি খোৱাৰ খাদ্যৰ খাদ্যবোৰ পাই বাবেহে থাকে গতিকে এইটো নিদিবা অশুদ্ধ কোন প্ৰাণী ক'ত থাকে লিখা এইটো চোৱাচোন কেঁচু জেঠী হৰিণা কাছ সাপ কেঁচু মাটিৰ তলত থাকে নহয়নে জেঠী বেৰত বগাই থাকে বা চিলিঙৰ ওপৰত থাকে হৰিণা ডাঠ ঘাঁহনি জাৰনীৰ মাজত থাকে কাছ পানীটো থাকে আৰু বালিটো সোমাই থাকে নহয়নে সাপো পানীটো থাকে গাঁততো থাকে গতিকে এইখিনি তোমালোকে লিখি দিবা ঠিক আছে আজিলৈ ইমানতে হ'ব তোমালোকে ভিডিঅ'বোৰ চাই চাই ভালদৰে puri pelaba